Hello friends, Maini kitchen le apunko khokolu ke swagatam janaisu. Aji moi banabole loisu singra. Tar karone loisu moi ek samos dhaniya guti, adha samos moi soft loisu, adha samos moi red chili powder, adha samos jira powder, ek samos dhaniya powder, adha samos kal jira. Ketuku aman adha loisu, horu horu ke kati lua moi jolokia loisu, aru eya amsu powder, adha samos man. Aru moira khini mothibo karone moi eya refined tel loisu. Moida moi adha kejir ko okoman kom loisu ete yate nimok di disu eya kaljira di disu aru etia e gute khini bhal dore mix koilam mix kora hoi goise etia yate moi refined tel olop olop koi dhali disu refined tel holoni apuni ghiu bibohar koibo pare etia e khini bhal dore moi eneke The telke refined telkini moidakini lopet mix naho, the telke moi anedore, hatere, honeylum. Hatere moidakini, ladu bonai sabo, zodi, moidakini, ladu, type of boni goise, tetiahole, refined kini, moidalogot, miligoise. Aru etia yatmo olopolopoi panid halidim. Moida do tubo besike tano no koibo bo besit hilau no koibo, medium size of terakibo. এয়া দেখিছেনে মু ময়দা ডোটো রেডি হৈ গৈছে এতিয়া মই এটো আধা ঘণ্টা কাৰণে মই ঢাকি ৰাখিম এতিয়া মই সিংড়া মশলাখিনি কাৰণে আলুকেটা বইল কৰি লৈছো আলুখিনি গৰমে গৰমে নলব অলমান দি ঠাণ্ডা হ'ব কাৰণে থৈ দিব পৰে ঠাণ্ডা হৈ যোৱা পাছত মই এখন কাটা চামচে আলুকেটা ভালদৰে এনেদৰে ভাঙি লম আলু কিটা বো বেছিকে একেবলে গুড়ি হৈ যোৱাকে না ভাঙিব অলমান গুটা গুটা থাকিব লাগে সিঙৰা কাৰণে তেতিয়া খাই ভাল লাগে মু ঠালিখন হল হৈ গৈছিল হেকানে এটা মই ডাঙৰ বাটিত লৈ লৈছো এতিয়া ভালৰে গুটেখিনি মেচ কৰিলাম এইকেটা মই মমফুলি লৈ লৈছো আপোনালোকে কেঁচা মটৰ বা বইল কৰি লোৱা বুটু ল'ব পাৰে এতিয়া এখন কেৰাহী মই গৰম হ'বলৈ দিছো আৰু ইয়াতে মই অকণমান ৰিফাইন তেল দি দিম তেলখিনি গৰম হোৱাৰ পাছত মই ইয়াতে মমফুলি কেইটা ভাজি ল'ম মমফুলি কেটা ভালদৰে ফ্রাই হৈ গৈছে আদাখিনি মই পিহনা এখনে পিহি লৈছো আপোনালোকে মিক্সিটো দি প্রেছ কৰি লব পাৰে এখন কেৰাহীত মই ডাঙৰ চামচৰে দুই চামচমান তেল দি দিছো এতিয়া ইয়াতে মই জিৰা গুটি কেটামান দি দিছো কেটামান ধনিয়া গুটি দি দিছো ধনিয়া কেটামান হকে লাগে সিঙৰা কাৰণে আৰু ইয়াতে মই এতিয়া সফ কেটামান দিছো সফ আধা চামচমান হ'ব ইয়াতে মই কাটি ৰখা হৰু হৰুকে কেঁচা জলকীয়াখিনি দি দিছো আধা চামচ ৰেড চিলি পাউডাৰ দিছো আধা চামচ আমচুৰ পাউডাৰ দিছো আধা চামচ ধনিয়া পাউডাৰ দিছো আৰু আধা চামচতকৈ কম মই জিৰা পাউডাৰ দিছো লগতে পিচি ৰখা আদাখিনি ইয়াতে দি দিছো গোটেইখিনি ভালদৰে মিক্স কৰি দিব এতিয়া ইয়াতে মই হালধি পাউডার আধা চামচ দি দিছো এতিয়া আলুখিনি মশলাৰ লগত ঢালি দিম মশলাৰ লগত আলুখিনি ভালদৰে মিলাই লব মিলাই লোৱা পাছত এতিয়া ইয়াতে মই নিমখ দিছো নিমখটো আপোনালোকৰ হোৱাৰ অনুযায়ী দিব আৰু ফ্রাই কৰি ৰখা মমফুলিখিনি ইয়াতে মই এতিয়া দি দিম ভালদৰে মিক্স হোৱা পাছত ইয়াত এতিয়া মই ধনিয়া পাত মিলাই দিছো এতিয়া এখন থালিত
সিঙৰা ষ্টফিংখিনি নমাই ৰাখিব যেতিয়ালৈকে ঠাণ্ডা হৈ নাযায় তেতিয়ালৈকে এইখিনি সিঙৰাত নভৰাব ময়দা ডোটো আধা ঘণ্টামানৰ ওপৰত হৈ গৈছে এতিয়া মই ভালদৰে এইটো আকৌ মঠি ল'ম বেছি দেৰি নমঠিব এক মিনিট বা দুই মিনিটমান মঠি ল'লেই হ'ব দেখিছেনে ডোটো বেছি টাইটো হোৱা নাই বেছি কোমলো হোৱা নাই একদম চিঙৰা কাৰণে পাৰফেক্ট হৈছে এতিয়া মই মিডিয়াম চাইজত এয়া লাডুকেইটা বনাই লৈছোঁ এতিয়া এখন প্লেটত মই এনেদৰে ময়দা অকণমান লৈ লৈছোঁ আৰু ৰুটি যেনেকৈ বেলে তেনেকৈ বেলিব কিন্তু ৰুটিৰ দৰে গোলকৈ নেপেলাব অলপমান দীঘলীয়াকৈ ৰাখিব ইমানটোমান কৰি ৰাখিলেই হ'ব বেছিকৈ পাতলাকৈ নেপেলাব আৰু একেবাৰে মোটাকৈ নেৰাখিব এখন চুৰী কটাৰীয়ে মই মাজে মাজে দুভাগ কৰিম যিকোনো এটা ভাগত আপুনি লাহেকৈ উঠোৱাই ল'ব আৰু যোনটো ছাইডত মই কাটি লৈছিলোঁ সেইটো ছাইডত এনেকৈ পানী লগাই দিব পানী লগোৱাৰ পিছত এনেদৰে ত্ৰিভুজ আকাৰত এখনৰ ওপৰত আনখন এনেকৈ দি দিব ভালদৰে জইণ্টটো টিপি দিব যদি জইণ্টটো ভালদৰে নেলাগে তেতিয়াহ'লে চিঙৰাৰ পৰা মছলাখিনি ওলাই যোৱাৰ সম্ভাৱনা থাকে আৰু এতিয়া ইয়াতে মই এয়া চিঙৰা ষ্টফিংখিনি ভৰাই দিছোঁ যিমানখিনি লাগে ইমানখিনি ভৰাই দিব আৰু ওপৰত অকণমান জেগা খালীকৈ এৰিব ভালদৰে টিপি পেলাই মছলাখিনি ভিতৰলৈ ভৰাই দিব আৰু ছাইডে ছাইডে গোটেই ৰাউণ্ডটোতে পানী লগাই দিব অলপ অলপ আৰু এয়া দেখিছেনে পিছফালে এখন মই প্লেট লগাই দিছোঁ এনেদৰে প্লেট লগাই ভালদৰে টিপি দিব ওপৰৰ এই জোঙা অংশটো অকণমান ভালদৰে টিপি দিব এয়া প্ৰথমটো চিঙৰা মোৰ ৰেডি হৈ গৈছে আনখনতো মই এনেদৰে পানী লগাই লৈছোঁ আৰু এখনত মই আপোনালোকক বনাই দেখুৱাইছোঁ আৰু এইটো মই ত্ৰিভুজ আকাৰত আকৌ দি লৈছোঁ ভালদৰে মন কৰিব এই জইণ্ট যেন আছে এই জইণ্টটোৱে মেইন এইটো যদি খুলি যায় আৰু চিঙৰাটো ভাল নালাগে দেখিবলৈও ইয়াৰ ভিতৰতে মই মছলাখিনি ভৰাই দিম এনেদৰে মই বাকীখিনিও বনাই ল'ম গোটেইখিনি চিঙৰা মোৰ মছলাই ভৰাই ৰেডি হৈ গৈছে
এতিয়া এখন কেরাহী মই গরম হবলে দিছো আর ইয়াতে মই রিফাইন তেল দিছো রিফাইন তেল অলমান বেছি কই লাগিব তেলখিনি লো ফ্লেমতে গরম হবলে দিব লো ফ্লেমতে সিঙ্গরা গিতা তেলত দি দিব হাই ফ্লেমত সিঙ্গরা কেটা কেতিয়াও নি দিব নহলে বাহিয়া ফলে পা জ্বলি যাব আর ভিতর ফলে পা সিঙ্গরা গিতা নিহিজিব সিঙ্গরা গিতা তেলত দিওতে পুনে হাতারে দি লড়াই নি দিব কমসে কম তিনি বা চারি মিনিট হওয়ার পাশতে লড়াই দিব নহলে ভাগি যাওয়ার চান্স থাকে এনেদরে লো ফ্লেমতে সিঙ্গরা কিটা সিজিবলে দিব আর দেখিছে না ইমান ধুনিয়া কই কালার আহিছে লো ফ্লেমতে বাকি থকা সিঙ্গরা কেটা মই দি দিছো এইয়া আমার সিঙ্গরা রেডি হয়ে গল যদি মো ভিডিওটো চাই ভাল পালে প্লিজ মো চ্যানেলটো সাবস্ক্রাইব করে দিব লাইক করব আর কমেন্ট করে জানাব কেনে পালে আর ভিডিওটো শেয়ার করবলে নাপাহৰিব।